নমস্কাৰ, মই নেত্ৰজিৎ বৰা। আৰু এই মুহূৰ্তত আন এটা খুবেই গুৰুত্বপূৰ্ণ খবৰ লৈ আহিছোঁ। এটা জঘন্য ঘটনা সংঘটিত হৈছে। এইবাৰ পৰকীয়া প্ৰেমৰ বাবে হাতুৰীয়ে কোবাই কোবাই হত্যা কৰা হৈছে এজনক, আৰু এই ঘটনা সংঘটিত হৈছে যোৰহাটত। আমি জনাই আছোঁ এই মুহূৰ্তৰ এটা গুৰুত্বপূৰ্ণ খবৰ। পৰকীয়া প্ৰেমৰ বাবে এইবাৰ হাতুৰীৰে মৰিয়াই মৰিয়াই হত্যা কৰা হৈছে এজনক। এটা জঘন্য ঘটনা সংঘটিত হৈছে যোৰহাটৰ পুলিপৰতেই সংঘটিত হৈছে জঘন্য ঘটনা। পৰকীয়া প্ৰেমৰ পৰিণতিত নৃশংস হত্যা। শরীফ কুরেশি নামের এজন ব্যক্তিয়ে জাকির আলীক হত্যা করার অভিযোগ উত্থাপিত হয়েছে। শরীফ কুরেশির পত্নীর সঙ্গে জাকির আলীর আছিল প্রেমর সম্পর্ক, সেই সন্দেহ প্রকাশ করেছে স্থানীয় রাইজ। এই বিষয়ে পূর্বে আরক্ষীক অবগত করেছিল শরীফ কুরেশিয়া বলে জানিব পৰা গৈছে। যোৰহাটৰ পুলিপৰত এই জঘন্য ঘটনা সংঘটিত হয়েছে, কিন্তু পুনৰ জাকিরে সম্পর্ক চলাই নিছিল কুরেশির পত্নীর সঙ্গে, সেই অভিযোগ উত্থাপিত হয়েছে। আর অবশেষত শরীফ কুরেশিয়া হাতুৰীয়ে প্ৰহাৰ কৰিলে জাকিৰ আলীক। যোৰহাট চিকিৎসা মহাবিদ্যালয়ত মৃত্যু হৈছে জাকিৰ আলীৰ, আৰু তাৰ পাছতেই অঞ্চলটো তীব্ৰ প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে। ইতিমধ্যে ঘটনা সন্দৰ্ভত তদন্ত আৰম্ভ কৰিছে পুলিপৰ আৰক্ষীয়ে। জনাইছোঁ এই মুহূৰ্তৰ এটা গুৰুত্বপূৰ্ণ খবৰ আমি দৃশ্যাংশ দেখুৱাইছোঁ। পৰকীয়া প্ৰেমৰ বাবে এইবাৰ হাতুৰীৰে মৰিয়াই মৰিয়াই এজনক হত্যা কৰাৰ গুৰুত্বৰ অভিযোগ উত্থাপিত হৈছে যোৰহাট জিলাৰ পুলিপৰত এই জঘন্য হত্যাকাণ্ডৰ ঘটনা সংঘটিত হৈছে। যোৰহাটৰ পুলিপৰত ইতিমধ্যে ঘটনা সন্দৰ্ভত আৰক্ষীয়ে তদন্ত অব্যাহত ৰাখিছে। শরীফ কুরেশি নামৰ এজন ব্যক্তিয়ে জাকির আলী নামৰ এজন ব্যক্তিক হত্যা কৰাৰ অভিযোগ উত্থাপিত হৈছে, আৰু পৰকীয়া প্ৰেমৰ বাবে যিহেতু শরীফ কুরেশি নামৰ ব্যক্তিগৰাকীৰ পত্নীৰ সৈতে জাকির আলীৰ প্ৰেমৰ সম্পৰ্ক থকা বুলি সন্দেহ প্ৰকাশ কৰা হৈছে। তাৰ পাছতেই হাতুৰীয়ে মৰিয়াই মৰিয়াই হত্যা কৰাৰ সন্দেহ প্ৰকাশ কৰা হৈছে। যোৰহাটৰ পুলিপৰ আৰক্ষীয়ে ইতিমধ্যে ঘটনা সন্দৰ্ভত তদন্ত অব্যাহত ৰাখিছে। মোক ভাইৰ লগত সন্দেহ কৰে, সন্দেহ কৰাৰ খাতিৰকে আমি কি কৰিলোঁ, কেছ দিলোঁ থানাত। থানাত কেছ দিয়াৰ পাছত বা থানালৈ মামাক মাতিলে, মীমাংসা কৰি পিনি পঠিয়াই দিলে। তাৰপিছত আকৌ কেইদিনমানৰ পাছত নিজৰ মাইকীৰ লগত দন হ'ল, দন কাজিয়া কৰি পিনি মাইকীজনীয়ে ডিভৰ্চ লৈ ল'লে। ডিভৰ্চ লৈ লোৱাৰ পাছত আহি পিনি মোক তাৰ মানুহজনে কয় বোলে মোৰ মাইকীৰ ওপৰত তহঁতি বেয়াকৈ কেছ এখন দে। কেছ এখন নিদিলে মোৰ মাইকী যদি ঘূৰি নিজেই নাহে, মোৰ মাইকীকো কাটিম আৰু লগত টুকু তোৰ ভাইককো কাটিম। সেইটো ভাবুকি দিয়া খাতিকে আকৌ মোক দুনাই কেছ এখন দিছোঁ ছাৰহঁতত। তেতিয়া এই কোভিড যে আছিলে যে, সেইটো খাতিকে কিবা হেৰি নকৰিলে, নকৰা খাতিকে আমাক আকৌ মীমাংসা কৰি পিনি পঠিয়াই দিলে। পঠিয়াই দিয়াৰ পাছত এই কালি এই ঘটনাটো ঘটি পেলালে। কোনে কাটিলে আপোনাৰ? শরীফ কুরেশি মানুহজনৰ নাম। কি নাম? শরীফ কুরেশি। ঘৰ ক'ত? ঘৰ ঢাকোটা মিলনপুৰে। আপোনালোকৰ ঘৰৰ ওচৰতে? ঘৰৰ ওচৰতে। আচ্ছা, আজি তেখেতৰ মৃত্যু হৈছে? আজি তেখেতৰ মৃত্যু হৈছে। ৰাতিপুৱা তিনিটামান বজাত, তিনিটা দহ মানত। তিনিটা দহ মানত উঠাই আনিলে নেকি ঘৰৰ পৰা পেচেণ্টটো? পেচেণ্টটো কালি আমি ইয়াত গৈছিলোঁ। কালি ঘটনাটো মোবাইল চোবাইল পিটিকি আছিলে প্ৰায় ডেৰটামান বজাত। সেইটো সময়তে পিছিয়া টপা গৈ পিনি হাতুৰীয়ে মাৰিলে। কোনে? এই শরীফ বোলা মানুহজনে। আপোনাৰ ভাইটিক? মোৰ ভাইটিক। আপোনাৰ ভাইটিৰ নামটো কি? জাকিৰ আলী। ছাৰ মোৰ মাইকী মানুহৰ লগত উল্টা ৰিলেশ্যন কৰিছিলে, ইয়াত থানাতো লিখা লিখি দি গৈছিলে। তাৰপিছতো সি একেটাই অৱস্থা তেনেকৈ কৰি থাকে। মই তাক ক'বলৈ যাওঁতে যে তেনেকৈ কেলৈ কৈছোঁ, মোৰ তিনিটা ল'ৰা ছোৱালী আছে, সেইবুলি কওঁতে সি বেয়াকৈ মোক গালি দিলে। গালি দি পিনি কৈছে তোৰ চকুৰ আগতে তেনেকৈ কৰিম, একো কৰিব নোৱাৰে। তেনেকৈ গোটেই গুটি হ'ল, সি ঘোচা মাৰিলে। মোৰ হাতত মাতুল আছিলে,